বৰষুণ মই বৰ ভাল পাইছিলোঁ, কিন্তু এতিয়া নহয়। এতিয়া বৰষুণৰ শব্দলৈ ভয় লাগে মোৰ। দেহত সৰি পৰা প্ৰতিটোপাল বৰষুণে এতিয়া মোৰ কেঁচা মঙহত বিষ ঢালে। বৰ অসহ্যকৰ এই যন্ত্ৰণা। যিজাক বৰষুণত মই প্ৰকৃতিৰ গান শুনিছিলোঁ, সেই একেইজাক বৰষুণত মই এতিয়া মোৰ মা আৰু মোৰ ভণ্টিৰ ক্ৰন্দন শুনো। সিহঁতে মোক ডাঙৰ ডাঙৰকৈ চিঞৰি মাতে, দাদা আমাক বচোৱা, দাদা আমাক বচোৱা। আৰু মই এইফালৰ পৰা সেইফালে দৌৰি ফুৰো সিহঁতক বিচাৰি বিচাৰি। এতিয়া মই ক'তো বিচাৰি নাপাওঁ সিহঁতক। সিহঁতৰ তেজবোৰ বৰষুণৰ পানীয়ে উটুৱাই লৈ গৈছিল। মোৰ মাৰ দেহত এচাক বনৰীয়া শিয়ালে খুচৰি খুচৰি মঙহ খাই আছিল। এতিয়া বৰষুণ আহিলে মই কলৈকো নাযাওঁ। ভাইটিক বুকুৰ মাজত সোমাই মই লুকাই থাকো, নহ'লে সেই দানৱ কেইটাই তাকো লৈ যাব মোৰ ওচৰৰ পৰা। মই তাক এৰুৱাব নোৱাৰো। তাৰ সেই তেজেৰে লুতুৰি পুতুৰি হৈ থকাটো মই চাব নিবিচাৰো। ঐ বৰষুণ, ইমান জোৰকৈ নাহিবি। পোনাকণ শুই আছে, সি সাৰ পালে বৰ ভয় খাব।